জ্ঞান দৰ্শন চেনেললৈ তোমালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আৰু যেহেতু তোমালোকৰ এক্সাম ওচৰ পালেহি গতিকে আজিৰ ভিডিঅ'টিত কেইটামান তোমালোকক টিপছ দিম যিকেইটা তোমালোকে এক্সাম হলত ফলো কৰিবা আৰু আশা কৰোঁ তোমালোকে ভিডিঅ'টিৰ জৰিয়তে বহুখিনি উপকৃত হ'বা তেতিয়াহ'লে আহা ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ এতিয়া চোৱা ফাৰ্ষ্ট কথাটো হৈছে তোমালোকৰ এক্সামৰ কুৱেশ্যন পেপাৰখন টোটেল মাৰ্কছ কিমান আছে 400 আৰু নিগেটিভ মাৰ্কছ কিমান আছে 1 মানে প্ৰত্যেকটো কুৱেশ্যনত তোমালোকৰ 1 যদি ফুল যায় প্ৰত্যেকটো কুৱেশ্যনত 1 কৈ মাইনাস হ'ব ফুল গলে মানে ফুল যোৱা কুৱেশ্যন কেইটাৰ 1 মাইনাস হ'ব তো তোমালোকৰ ফাৰ্ষ্ট কাম কি হ'ব যেতিয়া এক্সামৰ কুৱেশ্যন পেপাৰখন দিব তেতিয়া তোমালোকে ফাৰ্ষ্ট চাবা যে তোমালোকে সেই পেপাৰখনৰ কিমান মাৰ্কছ কৰিব পাৰিছা এতিয়া তোমালোকে যে যদি গম পালা যে মই 100ৰ পৰা 150ৰ ভিতৰত মাৰ্কছ পাম তেতিয়া তোমালোকে কি কৰিবা ফুলতেও তোমালোকে নজনা কুৱেশ্যন নকৰিবা কিয়নো 100 110 120 130 140 50 150 এনেকৈ পোৱা মানে তোমালোকৰ মানে বিএডত সিট পাব চান্স থাকিব গতিকে সেইটো ভুল নকৰিবা কিয়নো যদি তোমালোকে নজনা কুৱেশ্যন কৰি দিয়া তেতিয়াহ'লে যদি -1 কৈ গৈ তোমালোকৰ বহুখিনি প্ৰবলেম হ'ব মানে পাব লগা বস্তু হেৰাই যাবও পাৰা গতিকে সেইটো ভুল যাতে নকৰা ফাৰ্ষ্ট কুৱেশ্যন পেপাৰখন দিওঁতেও তোমালোকে এইটো মিলাই ল'বা যে কিমান পাৰিছা কাৰণ একফালৰ পৰা যদি তোমালোকে কৰি যোৱা কিমান কেইটা ভুল গ'ল কিমান কেইটা শুদ্ধ হ'ল তোমালোকৰ কোনো ধৰণৰ ক্যালকুলেশন হাতত নাথাকিব বুজি পাইছা তো সেইটো ভুলতেও নকৰিবা আৰু এতিয়া ধৰা তোমালোকে এতিয়া গম পাইছা যে তোমালোকে 60 বা 70 মাৰ্কছে কৰিব পাৰিছা তাতকৈ ওপৰ তোমালোকে নোৱাৰা তেতিয়া তোমালোকে কি কৰিবা তেতিয়া তোমালোকে যিবিলাক কুৱেশ্যন তোমালোকৰ অকমান কনফিউজ হৈ থকা যায় ধৰা এইটো আছিল নে এইটো আছিল সেইবিলাক তোমালোকে কৰিবা কিয়নো 60 বা 70 পোৱা মানে তোমালোকৰ এনেও চান্স নাথাকে সিট পোৱাৰ গতিকে তেতিয়া তোমালোকে কৰিবা মেবি যদি মাৰ্কটো বাঢ়ি যায় তেতিয়াহ'লে তোমালোকে পায়ো যাব পাৰা বুজি পাইছা গতিকে এক্সাম হলত বহাৰ আগত এই দুইটা কথা মনত ৰাখিহে যাবা আৰু এনেকুৱা নহয় যে পেপাৰখন মানে দিছে কুৱেশ্যন পেপাৰখন দিছে একফালৰ পৰা সব কৰি যাওঁ সেইটো ফুল যাতে ফুলতেও নকৰা গোটেইখিনি মিলাই ল'বা আগতে এইটো মাইণ্ডত ৰাখিবা যে ইমানখিনি পালেহে সিট পাম গতিকে সেইটো মাইণ্ডত ৰাখি এনেকৈ মিলাই কুৱেশ্যনবিলাক কৰিবা ওকে আৰু মই যিমান দূৰ গম পাওঁ যোৱা বছৰ চাগে 198 মানৰ পৰাও মানে কিছুমান কলেজত দুই এখন কলেজত দুই এটা ষ্টুডেণ্টে সিট পাইছে আৰু মাত্ৰ তোমালোকৰ মানে মাইণ্ডত এইটো থাকিব লাগিব যে ইমানখিনি পালেহে সিট পাম ওকে আৰু নেক্সট কথাটো হৈছে কি তোমালোকেও হয়তো কম মাৰ্কছ পালে পাই যাব পাৰা কিছুমান কলেজত মাত্ৰ তোমালোকে বেছি কলেজত এপ্লাই কৰিব লাগিব আৰু যদি তোমালোকে কুৱেশ্যন পেপাৰখন দিয়াৰ পাছত গম পোৱা যে তোমালোকে 200 বা 300 ইমানখিনি মাৰ্কছ কৰিব পাৰিছা তেতিয়াহ'লেতো আৰু মানে নজনা কুৱেশ্যন কৰাৰ কথাই নাহে ভুলতেও নালাৰিবা কিয়নো সিমানখিনি পোৱা মানে আৰু হ'ব আৰু তোমালোকে সিট অলৰেডি পাইছাই গতিকে সেইটো ভুল নকৰিবা আৰু এক্সাম হলত যোৱাৰ আগত নাৰ্ভাছ নহবা সকলোৰে এক্সাম ভাল হ'ব যেহেতু এক্সামলৈ বেছি দিন নাই গতিকে ইমান দিনে যিমানখিনি পঢ়িলা সেইখিনি ৰিভাইজ কৰা নতুন কুৱেশ্যন নাচাবা কাৰণ যিমানে নতুন কুৱেশ্যন চোৱা সিমানে তোমালোকৰ এনেকুৱা লাগিব যে একো পঢ়াই হোৱা নাই বুজি পাইছা গতিকে ভাল হ'ব এক্সাম মাত্ৰ মই যিখিনি ক'লো সেইখিনি মনত ৰাখিবা কুৱেশ্যন পেপাৰখন দিয়াৰ পাছত মিলাই চাবা যে কিমানখিনি পাৰিছা কিমানখিনি পাৰা নাই গতিকে আজিৰ ভিডিঅ'টি ইমানখিনিয়ে আছিল সকলোকে মোৰ ফালৰ পৰা অল দি বেষ্ট থাকিল গতিকে নেক্সট ভিডিঅ'ত পুনৰ লগ পাম যদি আজিৰ ভিডিঅ'টি ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু যদি কিবা নজনা থাকে তেতিয়াহ'লেও মোক কমেণ্টত জনাবা আৰু নেক্সট ভিডিঅ'ত পুনৰ তোমালোকক সকলোকে লগ পাম ধন্যবাদ